আপোনাৰ যোৱাকালি এই হিমাংশু কলিতাৰ সখীয়েকৰ বাইদেউকৰ বিয়া আছিলে, সিহঁতে বিয়াৰ পৰা আপোনাৰ গোদেবৰীৰ ফালে গৈছিলে, গোদেবৰীৰ যিটো পাৱাৰ হাউচ আছে পাৱাৰ হাউচৰ ফ্ৰণ্টত এটা দুৰ্ঘটনাত পতিত হয়, দুজনৰে মৃত্যুবৰণ হয়, আৰু ঠিক টাইমটো নাজানো, 11টাৰ পৰা 11:30 সেইখিনিৰ ভিতৰত। নাম কি কি দিব? এই এজনৰ ঘৰ পলাশবাৰী হুদুমপুৰত পৰাগ কলিতা, আৰু এজনৰ ঘৰ পলাশবাৰী সদিলাপুৰত হিমাংশু কলিতা। কেনেকুৱা ধৰণৰ সন্দেহ কৰিছা? পৰাগ কলিতা মোৰ ভাতৃৰ দৰে, মোক সকলো কথা শ্বেয়াৰ কৰে, আমি দুয়ো একেলগে থাকোঁ, মোৰ দোকানত বহি থাকে, আমি সকলো কথা শ্বেয়াৰ কৰোঁ। কালি গধূলি আহিবৰ সময়ত মোক মাত দি আহিছে যে দাদা মই এনেকৈ তেনেকৈ ৰিচেপশ্যন, মানে ৰিচেপশ্যন বিশেষ নহয়, আমাৰ লগৰে বায়েকৰ বিয়া, তাত মই গৈ আছোঁ, মই আহিম, উভতি আহিম। মই ফোন কৰিব পৰা নাই যোৱাকালি মোৰ বিশেষ প্ৰব্লেমৰ কাৰণে। এনেইতো মই সদায় মানে ধৰি লওঁ 9টা 9:30 10টাত হ'লেও মই ফোন মাৰোঁ, আমি একেলগে থাকোঁ, মোৰ সৰু ভাইটিৰ দৰে। তাৰ কাৰণে মই বহুত আজি মানে আঘাত পাইছোঁ, তাৰ মৃত্যুৰ খবৰ পাই পিনে মই ৰাতিটো শুব পৰা নাই। গতিকে তাৰ মৃত্যু ক'ব গ'লে তাৰ এক্সিডেণ্টেই হৈছে, আৰু বাইকখনতো RS হয়, এইখন মানে আমাৰ RS বাইকটো অলপ ৰাফ ইউজ হ'বই, আৰু সেইটো টাৰ্ণিঙত হয়তো সেই সময়ত কোনো নাছিলে, আৰু সেইটো অলপ নিজান ৰাস্তাটো, গতিকে সেইটো ৰাস্তাত এনেকৈ মানুহ নচলে।